নমস্কাৰ, আপুনি চাই আছে বিগ ব্রেকিং। আৰু বিগ ব্রেকিংত আমি আপোনাক জনাই আছো, জম্মু কাশ্মীৰৰ পৰা 370 প্ৰত্যাহাৰ সন্দৰ্ভত আজি চূড়ান্ত ৰায় প্ৰদান কৰিব দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে। আৰু সৰ্বোচ্চ ন্যায়ালয়ৰ এই ৰায়দানক লৈ এতিয়া উৎকণ্ঠাৰে সমগ্ৰ দেশবাসীয়ে অপেক্ষা কৰিছে। ছেপ্টেম্বৰ মাহতে শুনানি সম্পূৰ্ণ হৈছে, ৰায় সংৰক্ষণ কৰিছিল আৰু সেই ৰায় আজি প্ৰদান কৰিব সংবিধানৰ পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে। উচ্চতম ন্যায়ালয়ৰ পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে আজি সেই চূড়ান্ত ৰায় প্ৰদান কৰিব আৰু সেই ঐতিহাসিক ক্ষণ এইখিনি মুহূৰ্তত সংযুক্ত হৈছে। নতুন দিল্লীৰ পৰা এই মুহূৰ্তত আমাৰ সৈতে আছে পোনপটীয়া সম্প্ৰচাৰত ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা। ঠিক তেনেদৰে শ্ৰীনগৰৰ পৰা আমাৰ সৈতে সংযুক্ত হৈ আছে আমাৰ সাংবাদিক, সতীৰ্থ সাংবাদিক আবিদ। পাৰ্থ, 10:30 বাজি গ'ল, গতিকে জানিব বিচাৰিম পাৰ্থ, ইতিমধ্যে আৰম্ভ হৈছে ৰায়দান প্ৰক্ৰিয়া, আৰম্ভ হৈছে, হয় লাইভ ষ্ট্ৰিমিং দেখিবলৈ পোৱা হৈছে আৰু লাইভ ষ্ট্ৰিমিঙৰ যোগেদি সেই ৰায়দান প্ৰক্ৰিয়া, লাইভ ষ্ট্ৰিমিঙৰ যোগেদি সেই ৰায়দান প্ৰক্ৰিয়া শুনিবলৈ পাব। হয়, এই নতুন ব্যৱস্থা উচ্চতম ন্যায়ালয়ে লাইভ ষ্ট্ৰিমিঙৰ যোগেদি শুনিবলৈ পাব আৰু অধীৰ অপেক্ষাৰে সমগ্ৰ দেশবাসীয়ে বাট চাই আছে কি ৰায় আজি প্ৰদান কৰে। হয়, আৰু পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠ গঠন হৈছিল আৰু 16 দিন তেওঁলোকে অবিৰত গতিত শুনানি গ্ৰহণ কৰিছিল। বিশেষকৈ 370 সন্দৰ্ভত 370 প্ৰত্যাহাৰ কৰা হৈছিল 2019 চনৰ আগষ্ট মাহত। গতিকে পাঁচ বছৰ অতিবাহিত হৈ গ'ল। 370 প্ৰত্যাহাৰ কৰাৰ লগে লগে জম্মু কাশ্মীৰক অৱনমিত কৰা হৈছিল ইউনিয়ন টেৰিটৰীলৈ অৱনমিত কৰা হৈছিল, লাডাখক সম্পূৰ্ণ পৃথক মৰ্যাদা প্ৰদান কৰা হৈছিলে আৰু তেতিয়াৰ পৰা এতিয়ালৈকে নিৰ্বাচন অনুষ্ঠিত কৰা হোৱা নাই। পেটিচনাৰসকলে ক'ব বিচাৰিছে যি প্ৰক্ৰিয়াৰ যোগেদি 370 প্ৰত্যাহাৰ কৰা হৈছিল, 35 ক প্ৰত্যাহাৰ কৰা হৈছিল, সেই প্ৰক্ৰিয়া অসাংবিধানিক। কাশ্মীৰৰ এটা পৃথক এক ইতিহাস আছে। কাশ্মীৰ যেতিয়া ভাৰতৰ অংগ হৈছিল তেতিয়া কাশ্মীৰক 370 যোগেদি বিশেষ মৰ্যাদা প্ৰদান কৰা হৈছিল আৰু সেই মৰ্যাদাৰ যোগেদি কাশ্মীৰৰ হাতত আছিলে বিশেষ এখন পতাকা, বিশেষ এখন সংবিধান বা বিশেষ এক আইনৰ প্ৰণালী। উদাহৰণস্বৰূপে ভাৰতবৰ্ষৰ আন ৰাজ্যত বিশেষ পতাকা বা বিশেষ সংবিধান নাই আৰু যেতিয়াই সংসদত এখন আইন প্ৰণয়ন কৰা হয় সেই আইন যদি সৰ্বব্যাপী এক আইন হয় সেই আইন অট'মেটিকেলি স্বতঃস্ফূৰ্তভাৱে ভাৰতৰ আন ৰাজ্যত প্ৰযোজ্য হয়। কিন্তু কাশ্মীৰৰ বেলিকে কাশ্মীৰৰ এছেম্বলিয়ে সেই আইনক পুনৰ স্বীকৃতি দিলেহে কাশ্মীৰত প্ৰযোজ্য হয়। উদাহৰণস্বৰূপে ইণ্ডিয়ান পিনেল কোড যিধৰণে, ভাৰতীয় দণ্ডবিধি যিধৰণে ভাৰতৰ আন ৰাজ্যত প্ৰযোজ্য হৈ আছিলে 370 যেতিয়া আছিলে প্ৰত্যাহাৰৰ আগত, জম্মু কাশ্মীৰৰ কিন্তু ইণ্ডিয়ান পিনেল কোড প্ৰযোজ্য নাছিলে। তাৰ বিপৰীতে ৰণবীৰ পিনেল কোড RPC যেতিয়া কাশ্মীৰত স্বতন্ত্ৰ শাসন আছিলে, ৰজাৰ শাসন আছিলে, তেতিয়া যি পদ্ধতি আছিলে ৰণবীৰ পিনেল কোডৰ সেই পদ্ধতিৰ যোগেদিয়ে কাশ্মীৰ পৰিচালিত হৈ আছিলে। গতিকে 370 প্ৰত্যাহাৰ কৰাৰ পিছত ভাৰতবৰ্ষৰ আন ৰাজ্য সদৃশ জম্মু কাশ্মীৰক সেই মৰ্যাদা প্ৰদান কৰা হ'ল। কিন্তু জম্মু কাশ্মীৰত এতিয়ালৈকে নিৰ্বাচন অনুষ্ঠিত নকৰাৰ বাবে জম্মু কাশ্মীৰৰ ৰাজনৈতিক দলসমূহ ক্ষোভিত হোৱা পৰিলক্ষিত হৈছিল। তেনেক্ষেত্ৰত আজি যি ৰায় আহে সেই ৰায় একক নহ'ব পাৰে। 370 যি প্ৰত্যাহাৰ কৰাৰ যি প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়া বাহাল ৰাখিব পাৰে বা বাহাল নাৰাখিব পাৰে। তাৰ সমান্তৰালকৈ নিৰ্বাচন অনুষ্ঠিত নকৰা বা বিশেষ মৰ্যাদা, ৰাজ্যৰ মৰ্যাদা কৰ্তন কৰি কেন্দ্ৰীয় শাসিত অঞ্চলৰ মৰ্যাদা প্ৰদান কৰাৰ সন্দৰ্ভতো এক ৰায় আজি উচ্চতম ন্যায়ালয়ৰ পৰা আহিব পাৰে। নিশ্চয় ৰায় আহিব পাৰে। লাইভ ষ্ট্ৰিমিঙৰ ব্যৱস্থা কৰা হৈছে, সেই ভিজুৱেল চুইট টিভি স্ক্ৰীণত আমি আগবঢ়াইছোঁ। পাৰ্থ, আপুনি সংযুক্ত হৈ থাকক, মই শেষত আবিদৰ ওচৰলৈ যাব বিচাৰিম। আবিদ, আখৰি সৱাল আপছে জো ল' এণ্ড অৰ্ডাৰ কা ছিটুৱেশ্যন ফিৰ চে হাম আপছে জানা চাহেংগে, ল' এণ্ড অৰ্ডাৰ কা ছিটুৱেশ্যন কেছে সম্ভালা জায়েগা আজ কে দিন জো ঐতিহাসিক ৰায় আয়েগা কুছ হি দেৰ মে। জো আপনে বতায়া থা 2019 সে পেহলে জো তসবীরে থে অর লাস্ট পিছলে চার সাল মে ও বদল চুকা হে, জো হেল স্টোনস কা ঘটনা রোজ দেখনে কো মিল রহা থা, হেল স্টোনস হো ইয়া ইন্টারনেট কানেকশন ব্যান্ড ইয়া ফির হরতাল, ও তসবীরে অভি বদল চুকা হে। অভি ল' এন্ড অর্ডার সিটুয়েশন কেসে সম্ভালা যায়গা আজ কে দিন? बिल्कुल, मैं आपको बता दूं, क्योंकि जो यहाँ का सिक्योरिटी चीफ्स है या पुलिस के टॉप ऑफिशियल्स है, उन्होंने पहले ही कहा कि कोई रेस्ट्रिक्शन नहीं होगी, बट दे विल पुट द मेजर्स, क्योंकि सिक्योरिटी मेजर्स वो रखेंगे किसी भी लॉ एंड ऑर्डर सिचुएशन से निमटने के लिए। क्योंकि ये तो वाजह है, उन्होंने कहा कि वी विल नॉट लेट एनी वन टू डिस्टर्ब द पीस, किसी को भी हम ये करने नहीं देंगे, कोई भी जो लॉ एंड ऑर्डर सिचुएशन को खराब करने की हम इजाजत नहीं देंगे। तो सिक्योरिटी मेजर्स तो है, लेकिन जो बात, क्योंकि देयर इज अ डिफरेंस बिटवीन रेस्ट्रिक्शन और सिक्योरिटी मेजर्स, तो वो है, क्योंकि रेस्ट्रिक्शन नहीं है सिक्योरिटी मेजर्स,
मेजर्स लिए गए हैं, क्योंकि उन्होंने पहले ही ये भी कहा कि सोशल मीडिया पे कोई भी र्यूमर भी फैलाएगा उसके खिलाफ भी कानूनी कार्रवाई की जाएगी, यानी कानून के मुताबिक उसको उसके खिलाफ एक्शन लिया जाएगा। फिलहाल यहाँ पर क्योंकि मैंने पहले ही कहा, टॉप ऑफिसर्स पुलिस ने पहले ही स्टेटमेंट दिया था कि सिक्योरिटी मेजर्स यहाँ पर रखे जाएंगे ताकि लॉ एंड ऑर्डर को बरकरार रखा जाए, क्योंकि आपने तस्वीरें भी देखी, कोई ऐसी सिचुएशन नहीं है, यहाँ पर सब कुछ नॉर्मल है, हर कोई नॉर्मली अपनी जो मंजिल है जहां उसे जाना है वहां जा रहा है, क्योंकि जिस तरह से आपने कहा तस्वीरें बिल्कुल मुख्तलिफ थी 2019 में 5 अगस्त को जब आर्टिकल को एब्रोगेट किया गया था, लेकिन आज तस्वीरें मुख्तलिफ है, आज ये डिफरेंस है, आज लोग इंतजार कर रहे हैं कि वर्डिक्ट क्या आएगा, क्योंकि अब फैसला आने का वक्त हो चुका है, लोग अब इंतजार में है। और यहां पर अभी क्योंकि 10:30 के आसपास का वक्त हो गया है और यहां पर कोई ऐसी प्रॉब्लम नहीं दिख रही है या कोई ऐसी रिस्ट्रिक्शन नहीं दिख रही है, बिल्कुल सब नॉर्मल है और यहां पर अच्छी तरह से नॉर्मल जो हालात है वो यहां पर है, और पुलिस ने भी अपने हिसाब से या जो भी एक्सिक्यूट है उन्होंने सिक्योरिटी मेजर्स लिए है, लेकिन रिस्ट्रिक्शन नहीं है, बिल्कुल नॉर्मल है यहां पर। जी बिल्कुल जी, बहुत बहुत शुक्रिया आपने लगातार हमें ये तमाम जानकारी देने के लिए, आपको बहुत बहुत शुक्रिया। बाद में हम फिर से आपके साथ जुड़ेंगे, इस वक्त आपको विदा देते हैं। आरक्षा जम्मू काश्मीर पर आम सांबादिक আবিদে প্রতি মুহূর্তর খবর জানাইছে, এটাও শান্তিপূর্ণ তাত অবস্থা, আর বিশেষক যদি চা হয় তাত ইন্টারনেট সংযোগের ক্ষেত্রে বা সোশিয়াল মিডিয়ার যাতে কোনো অপব্যবহার নকরে তার প্রতি জম্মু কাশ্মীর আরক্ষীয়ে কঠোর দৃষ্টি রখা বলে জানিপরা হয়েছে। পার্থ, আমি আপনার সঙ্গে সংযুক্ত হম, এটা সময় বাণিজ্যিক বিরতির সময় হয়েছে, বিরতির পিছতে পুনের সংযুক্ত হম আর দেখাম লাইভ স্ট্রিমিং সুপ্রিম কোর্টের পর ঐতিহাসিক রায়দানর। ভারতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। নতুন পেইণ্ট মধ্যপ্ৰাচ্যৰ সংঘাতক কেন্দ্ৰ কৰি এইবাৰ উদ্বিগ্ন হৈছে ইজিপ্ত। গাজা ষ্ট্ৰীপত চলি থকা ইজৰাইল আৰু হামাছৰ যুদ্ধক লৈ এতিয়া গভীৰ উদ্বেগ প্ৰকাশ কৰিছে ইজিপ্তে, আৰু এই উদ্বিগ্নতাৰ বাবেই ইজিপ্তে এতিয়া সকিয়নি প্ৰদান কৰিছে ইজৰাইল আৰু আমেৰিকাক। ইজৰাইল আমেৰিকাৰ সৈতে কূটনৈতিক সম্পৰ্ক ছেদ কৰাৰ হুংকাৰ দিছে, ভাবুকি দিছে ইজিপ্তে, কাৰণ ইয়াৰ একমাত্ৰ কাৰণ হ'ল শৰণাৰ্থীৰ পূজা। উত্তৰ গাজা দক্ষিণ গাজাত ইজৰাইল ডিফেন্স ফৰ্চে আক্ৰমণ চলাৰ পৰিপ্ৰেক্ষিতত লাখ লাখ লোক গৈ ইজিপ্ত সীমান্তৰে ইজিপ্তৰ চিনাই প্ৰদেশত প্ৰৱেশ কৰিছে, আৰু সেয়েহে এতিয়া বেলেগ দেশৰ নাগৰিকৰ বোজা ল'বলৈ যথেষ্ট পৰিমাণে উদ্বেগ প্ৰকাশ কৰিছে তথা প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ইজিপ্তে। কোনোপধ্যেই বেলেগ স্থানৰ নাগৰিকৰ বোজা গ্ৰহণ নকৰে ইজিপ্তে। ইজিপ্তৰ এই চিনাই প্ৰদেশতে ইজৰাইলে পৰিকল্পনা অনুসৰি তাতেই মৰুভূমিত এখন গাঁও স্থাপন কৰা হ'ব আৰু সেই গাঁওখনতে শৰণাৰ্থীসকলক সংস্থাপন দিয়া হ'ব, এনেকুৱা ধৰণৰ পৰিকল্পনাৰ কথা প্ৰকাশ কৰিছিল ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে। আৰু শেহতীয়াকৈ যোৱা দুটা মাহ ধৰি গাজা ষ্ট্ৰীপত যি ধৰণৰ আক্ৰমণ চলাই গৈছে ইজৰাইলে, এই আক্ৰমণৰ পৰিপ্ৰেক্ষিতত লাখ লাখ লোক গৃহহাৰা হৈছে। পেলেষ্টাইনে সদৰি কৰা অনুসৰি এই পৰ্যন্ত প্ৰায় 1.9 নিযুত লোক গৃহহাৰা হৈছে, ইয়াৰে অধিকাংশ লোকে ইজিপ্ত সীমান্তৰে গৈ চিনাই প্ৰদেশত আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হৈছে, আৰু এতিয়া অবৈধ নাগৰিকৰ বোজা গ্ৰহণ কৰাত অস্বীকাৰ প্ৰকাশ কৰিছে ইজিপ্তে, আৰু সেইবাবে ইজিপ্তৰ যি ভূখণ্ড, ইজিপ্তৰ যি ভৌগোলিক যি নিৰাপত্তা, এই নিৰাপত্তাৰ প্ৰতি ভাবুকি আহিব পাৰে বুলি এই মুহূৰ্তত ইজিপ্ত যথেষ্ট শংকিত হৈছে, আৰু যাৰ বাবে অতি শীঘ্ৰেই ইজৰাইল আৰু আমেৰিকাক যুদ্ধ বন্ধ কৰাৰ বাবে আহ্বান জনায়, আনকি ইজিপ্ত সীমান্ত বন্ধ কৰি দিবলৈ বাধ্য হৈছে ইজিপ্ত চৰকাৰে। গাজাত ইজৰাইল আৰু হামাছৰ মাজত চলি থকা ভয়ংকৰ যুদ্ধৰ বাবে লাখ লাখ লোক গৃহহীন হৈ পৰিছে। দক্ষিণ গাজাৰ পিছত এইবাৰ পুনৰ উত্তৰ গাজাত ইজৰাইলী সেনাই স্থলভাগেদি অভিযান অব্যাহত ৰাখিছে। এই দক্ষিণ গাজা, এই উত্তৰ গাজা, মুঠৰ ওপৰত সম্পূৰ্ণ গাজা ষ্ট্ৰীপ অৱৰুদ্ধ কৰি ইজৰাইলে চলাই গৈছে আক্ৰমণ। প্ৰথমে উত্তৰ গাজাত বিধ্বংসী আক্ৰমণ চলালে, উত্তৰ গাজা ভাঙি চুৰমাৰ হৈ পৰিল, তছনছ হৈ পৰিল, আৰু উত্তৰ গাজাৰ পৰা যিসকল হামাছ সন্ত্ৰাসবাদী সেইসকলে দক্ষিণ গাজাত গৈ আত্মগোপন কৰি থকা বুলি দক্ষিণ গাজাত শেহতীয়াকৈ আক্ৰমণ চলাইছিল ইজৰাইল ডিফেন্স ফৰ্চে। 7-দিনীয়া যুদ্ধবিৰতিৰ পিছত বিগত শনিবাৰৰ পৰা 8 দিন ধৰি চলি আছে দক্ষিণ গাজাত আক্ৰমণ। দক্ষিণ গাজাৰ অভিযানৰ সমান্তৰালকৈ এইবাৰ পুনৰ আকৌ উত্তৰ গাজাত চলিছে আক্ৰমণ। উত্তৰ গাজাত আক্ৰমণ চলাৰ পৰিপ্ৰেক্ষিতত যিসকল লোক উত্তৰ গাজাত আশ্ৰয় গ্ৰহণ কৰি আছিল সেইসকলে এইবাৰ সীমান্তৰে গৈ ইজিপ্তত প্ৰৱেশ কৰিছে, ইজিপ্তৰ চিনাই প্ৰদেশত প্ৰৱেশ কৰিছে।
হাজার হাজার লোকে এতিয়া ইজিপ্তর সিনাই উপদ্বীপলৈ ঢাপলি মেলিছে আর সেয়ে গাজার হাজার হাজার শরণার্থীক লৈ ইজিপ্ত এতিয়া উদ্বিগ্ন হয়ে উঠিছে। উত্তর গাজার পৰা সিনাই উপদ্বীপেই আটাইতকৈ ওচৰ হোৱাৰ বাবে গাজা লোকে তালৈ ঢাপলি মেলিছে। গতিকে ইজিপ্ত ক্ষুব্ধ হৈ পৰিছে আৰু ইজৰাইল আৰু আমেৰিকাক দিছে কঠোৰ সকিয়নি। যদিহে এনেদৰে অবাধে গাজাৰ নাগৰিকে সিনাই উপদ্বীপলৈ আহিয়ে থাকে, প্ৰৱেশ ঘটিয়েই থাকে বা আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হয়, তেতিয়াহ'লে ইজৰাইল আৰু আমেৰিকাৰ সৈতে কূটনৈতিক সম্পৰ্ক ছেদ কৰাৰ ভাবুকি প্ৰদান কৰিছে ইজিপ্তে। আনৰ বুজা ইজিপ্তে কেতিয়াও ল'ব নোৱাৰে বুলি সকিয়াই দিছে চৰকাৰে। সফৰ কা সৰতাজ হুম, শহৰ চে গাঁও তক সড়কো কা মহতাজ হুম, আ ৰহা হুম মই আসাম কি সড়কো পৰ, কুমাৰ ইঞ্জিনিয়ৰিং কা নয়া তাজ হুম। Coming soon, Kumar Engineering. We understand your need. Bharat aur Gaurav, gutei bishwotei yar honman. Strong mane might. ধাৰাবাহিকভাৱে ইজৰাইলে আক্ৰমণ কৰি থকাৰ ফলত ভয়ংকৰ মানৱীয় সংকট অব্যাহত আছে আৰু যোৱা 3 ডিচেম্বৰত পেলেষ্টাইনে প্ৰকাশ কৰা তথ্য অনুসৰি গাজা ষ্ট্ৰীপত প্ৰায় 19 লক্ষাধিক লোক গৃহহাৰা হৈছে ইজৰাইলৰ আক্ৰমণত। কাৰণ 365 বৰ্গ কিলোমিটাৰ এলেকা গাজা ষ্ট্ৰীপত আছে প্ৰায় 23 লক্ষাধিক লোক, ইয়াৰে প্ৰায় 16 লক্ষাধিক লোকে আশ্ৰয় শিবিৰত বাস কৰে। মানৱীয় সাহায্যৰ ওপৰত নিৰ্ভৰশীল গাজাৰ অধিকাংশ জনতা। গতিকে তেনেস্থলত ইজৰাইলৰ যি অবাধ আক্ৰমণ চলি আছে, যি অদম্য আক্ৰমণ চলি আছে, সেই আক্ৰমণত ঘৰ দুৱাৰ হেৰুৱাই, আপোন স্বজনক হেৰুৱাই উপায়ন্ত লোকসকলে যিদৰে প্ৰাণৰ মমতা পলায়ন কৰিছে, উপায়ন্তৰ হৈ গাজা আৰু ইজিপ্তৰ যি উত্তৰ সীমান্ত তাৰে পৰা গৈ সিনাই উপদ্বীপত প্ৰৱেশ কৰি প্ৰাণ বচোৱাৰ চেষ্টা চলাইছে গাজাৰ এইসকল দুৰ্গত লোকে। মানৱতাৰ চূড়ান্ত সংকটত ভোগা লোকসকলৰ এতিয়া আশ্ৰয় দিব বিচৰা নাই ইজিপ্তে, কাৰণ বেলেগৰ বোজা গ্ৰহণ কৰিব নোৱাৰে ইজিপ্তে। আৰু সেইবাবে আমেৰিকা আৰু ইজৰাইলক কঠোৰ সকিয়নি প্ৰদান কৰি অতি শীঘ্ৰে যুদ্ধ বন্ধ কৰিবৰ বাবে হেঁচা প্ৰয়োগ কৰা পৰিলক্ষিত হৈছে ইজৰাইলক। কাৰণ এই ইজিপ্তৰ এই সীমান্তৰে বহু মানৱীয় সাহায্য সামগ্ৰী প্ৰেৰণ কৰা হৈছে। শ ট্ৰাক আগমন ঘটিছে গাজা ষ্ট্ৰীপত দুৰ্গত লোকৰ বাবে। মানৱীয় সাহায্য প্ৰেৰণ কৰা ট্ৰাকসমূহ এই সীমান্তৰে প্ৰৱেশ কৰে আৰু শেহতীয়াকৈ যি অবাধ হাৰত এতিয়া শৰণাৰ্থীসকলে সিনাই উপদ্বীপত আশ্ৰয় গ্ৰহণ কৰিবলৈ গৈ আছে তাৰ প্ৰতি লক্ষ্য ৰাখি এই যি শৰণাৰ্থীৰ বোজা, সেই বোজাৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া সেই সীমান্ত বন্ধ কৰি দিবলৈ বাধ্য হৈছে ইজিপ্ত। আৰু এই যুদ্ধক কেন্দ্ৰ কৰি এতিয়া এনেদৰেই ইজিপ্তৰ সৈতে সংঘাত আৰম্ভ হৈছে ইজৰাইলৰ। কাৰণ আমেৰিকাৰ নিৰ্দেশত, আমেৰিকাৰ হস্তক্ষেপত এই আক্ৰমণ চলাই যোৱাৰ বহু অভিযোগ আহি আছে। ইৰাণৰ পৰা তুৰস্কৰ পৰা আৰম্ভ কৰি বহুত দেশে আমেৰিকাক গৰিহণা দি আহিছে। আমেৰিকাৰ নিৰ্দেশমৰ্মেই এই আক্ৰমণৰ ঘটনা সংঘটিত কৰি আহিছে ইজৰাইলে। সন্ত্ৰাসবাদ নিৰ্মূলৰ নামত নিৰীহৰ ওপৰত এনেদৰে অত্যাচাৰ, নিৰ্যাতন, হত্যাযজ্ঞ চলাই অহাৰ অভিযোগ দীৰ্ঘদিন ধৰি উত্থাপন হৈ আহিছে। তাৰ মাজতে বিভিন্ন দেশে হেঁচা প্ৰয়োগ কৰি আছে ইজৰাইলক যাতে এই যুঁজ বন্ধ কৰা যায়। কিন্তু তাৰ মাজতে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহু জাঙুৰ খাই উঠিছিল আন্তঃৰাষ্ট্ৰীয় সংগঠনসমূহৰ বিৰুদ্ধে। কাৰণ এই সংগঠনসমূহে ইজৰাইলৰ নাগৰিকৰ ওপৰত হামাছে চলোৱা যি বৰ্বৰতা, যি সন্ত্ৰাস, সেই সন্দৰ্ভত দুঃশব্দ এটাও কৰা নাই, সম্পূৰ্ণ মৌনতা অৱলম্বন কৰিছে আৰু যাৰ বাবে আন্তঃৰাষ্ট্ৰীয় সংগঠনসমূহক, ৰাষ্ট্ৰসংঘক, মানৱ অধিকাৰ আয়োগ, মহিলা আয়োগ, এই সংগঠনসমূহৰ বিৰুদ্ধেও সৰব হৈ পৰিছিল ইজৰাইলৰ প্ৰধানমন্ত্ৰীগৰাকী। ইজৰাইলক ধিক্কাৰ গৰিহণা দিয়া হৈছে ঠিকেই, কিন্তু একে সময়তে হামাছৰ যি বৰ্বৰতা, হামাছৰ যি নৃশংসতা, সেই সন্দৰ্ভত কিয় নিমাত হৈ আছে এই আন্তঃৰাষ্ট্ৰীয় সংগঠনসমূহ, যাক লৈ খঙত অগ্নিশৰ্মা খঙত ডিঙিৰি তোলা হৈ এখন সংবাদমেলত খুব উজাৰে বেঞ্জামিন নেতানিয়াহু। আৰু সেইবাবেই এতিয়া গাজা ষ্ট্ৰীপত থকা হামাছৰ ঘাটি উৎখাত কৰিবৰ বাবে মৰণপণ যুঁজ দি যাব বুলিও পুনৰ সকিয়াই দিছে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে। শিক্ষাৰ ক্ষেত্ৰত দেশৰ ভিতৰতে 1 নম্বৰ স্থানত থকা দক্ষিণৰ ৰাজ্য কেৰালাত এগৰাকী মহিলা চিকিৎসকে আত্মহত্যা কৰা ঘটনাই জোকাৰি গৈছে সমগ্ৰ দেশ। যৌতুকৰ দাবী বিচাৰি এই যুৱতীগৰাকীৰ পৰিয়ালক হাৰাশাস্তি কৰিছিল প্ৰেমিকৰ পৰিয়ালে।
सहपाठी युवक अदो के सफर का सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। राज्य आरक्षीर धारावाहिक एनकाउंटार देरगांवत आरक्षीर गुलीत निहत एटा गभाई चोर आरक्षीक गुलियाई पलायनर चेष्टा चलाइछिल चोरटोए प्रत्युत्तरत आरक्षीय चोरटोलै लक्ष्य करि गुली चालना करे निहत अपराधीटोर नाम लागान साहानी उरफे दिलीप साहानी लागान साहानीर पर जब्द करा हय एटा 7.65 mm पिस्तल एटा मैगजिन दुजाई गुली आरु लगते चुरी साइकेल आरु नगद 2260 टका जब्द करे आरक्षी देवबारे निशा प्राय 9:20 संघटित हय ए एनकाउंटारर घटना देवबारे आरक्षी ग्रेप्तार करिसिल लागान साहानीक राज्यत धारावाहिक रूपत एनकाउंटारर घटना संघटित हयछे देरगांव दीर्घदिन धरि सन्त्रास चलुवा ए गभाई चोरटो अवशेषत आरक्षीर गुलीत गुलीबिद्ध हय प्राण हेरुवाले चुरी हुआ सामग्री अभियान चलबले गई चोरटक देरगांव आरक्षी और तेने समयते चुरी हुआ सामग्री मजर पिस्तल उलियाई आरक्षी गुलियाई तेने समयते आरक्षी प्रत्युत्तर दिए आरक्षीर गुलीत गुलीबिद्ध हय मृत्यु हय ए दुर्धर्ष चोरटोर लागान साहानी उरफे दिलीप साहानी 7.65 mm पिस्तल नगद धन एखन साइकेल मैगजिन दुजाय गुली विभिन्न धरण आपत्तिजनक सा सामग्री जब्द करा हय चोरटोर पुरा दीर्घदिन धरि गोलाघाट अंचल थनट्राक सृष्टि करि आरक्षीर मूरर कामरणी सृष्टि करिसिल ए गभाई चोरटोए দেগাঁও আরক্ষীর বৃহৎ সফলতা বলে কম আর আরক্ষীক ধন্যবাদ জানাইছো যে দেগাঁওবাসীর নির্ধারণ করা গভাইত চোর লাগান সাহানি যোগালি আরক্ষী এনকাউন্টারত নিহত হয়েছে এতিয়া হয়তো দেগাঁওবাসী রাইজে শান্তিরে শুব পাৰিব বিভিন্ন ঠাইত প্রায় প্রতিদিনেই জেলের পর বাইরে থাকা সময়সাত প্রায় প্রতিদিনেই লাগান সাহানিয়ে চুরি কার্য সম্পন্ন করে আইছে সর্বর একটা দলও আছে বলে জানা যায় কিন্তু সেই দলের মুরব্বী আসে গতি সি মরার পিছত হয়তো দেগাঁওবাসী এই যুরের পাই আছে ভুগি আইসে মানুষ যে বিভিন্ন ঘর বিভিন্ন সময় সেই অশান্তির পর রক্ষা করব হয়তো শান্তিরে শুব পাৰিব মহানগরীর পার্শ্ববর্তী চন্দ্রপুর বন্যহস্তির উপদ্রব চন্দ্রপুরের ঠাকুরকুশি গাঁওয়ার রামেশ্বর তুমুং নামের এজন লোকর বাসগৃহের কিছু অংশ ভাঙি লণ্ডভণ্ড করলে চোরে ইয়ার উপরও ভঁড়ালর ধান খাই অনিষ্ট করলে বন্যহস্তিয়ে নিশা হলেই আমসাং অভয়ারণ্যের চন্দ্রপুরের পানবাড়ি ঠাকুরকুশি আর হাজুংবাড়ি আদি অঞ্চলসমূহ জাক জাক বন্যহস্তি উলাই আহে অঞ্চলটোর কৃষক রাইজর ধান খাই গছকি তহিলং করার মানুষের বাসগৃহ ভাঙি ক্ষতি সাধন করেছে বন্যহস্তির জাকে কিন্তু এই ক্ষেত্রত বন বিভাগে কোনো স্থায়ী পদক্ষেপ গ্রহণ নকরার অভিযোগ উত্থাপন হয়েছে প্রত্যেক বছরে আমিতো এতিয়া আৰু এনেকৈয়ে থাকিবলগা হয় ৰাতিটো আজিতো 10 দিনমানে হৈছে আহি থ প্ৰথমবাৰ আহিছিল 11:45 এবাৰ তাৰপিছত আহিছে ছেকেণ্ডবাৰ আহিছে কি অনুষ্ঠিত কৰিছে এনেতো ধানেই খাইছে ধান এনেকৈ 4 দিন খাইছে ধান ধান খাইছে হয় কিমানমান খাইছে ধান মোটামুটি 15-20 মিনিট খাইছে শোণিতপুরের হিঙরি আরক্ষী চকীর অন্তর্গত মুসলিম সরত মাতববরিরাজ মুসলিম সরত দুর্ধর্ষ অপরাধী তথা কেইবাটা গোচরত অভিযুক্ত গ্রেপ্তারী পরওয়ানা থকা আব্দুল রফিকক বিচারি আরক্ষীয়ে চলাইছিল অভিযান আরক্ষীর অভিযানের সময়তে আরক্ষীলে লক্ষ্য করে গুলিচালনা করে দুর্ধর্ষ অপরাধী আব্দুল রফিক সহ এটা দুষ্ট চক্রয় আত্মরক্ষার শূন্যলে গুলিচালনা করবল হয়েছিল আরক্ষী 8 ডিসেম্বরের নিশা সংঘটিত হয়েছিল এই ঘটনা আন্ধার সুযোগ লই ঘটনাস্থলীর পলাই যাবলে সক্ষম হয়েছিল দুষ্ট চক্রত আরক্ষীর সূত্র অনুসরি আব্দুল রফিক মোস্ট ওয়ান্টেড অপরাধী আব্দুল রফিকর বিরুদ্ধে কেইবাখনো থানাত রুজু হয়ে আছে গোচর আনহাতে এটা দুষ্ট চক্রয় মুসলিম সরত মাতববরিরা চলার অসামাজিক কার্যকলাপ সংঘটিত করে অহার অভিযোগ একাংশ লোকর ইফালে আরক্ষীক আব্দুল রফিকর ঘর দেখায় দিয়ার বাবে জুলফিকার আলীর পরিয়ালক বিভিন্ন ধরনের ভয় ভাবুকি প্রদান করে আহিছে মাতববরী চক্রটোয়ে রফিকক ধরবর কারণে ঘরটো চিনি নাপায়
সেইটোর কারণে মানে জলফুকার আলিবুর লড়াটুক মাতি নিছে যে তুই পাহতে রফিকের ঘরটু দেখাই দে দেখাই দেওয়ার পিছত মানে আশি সারে গিয়ে পেলায় সিহতক দেখিছে মানে বহি আছে কিবা একটা আলোচনা করে আছে তো আশি সারে ঘেরত করলে করার পিছত সি মানে কোনোবা যাবলে রাস্তা নাই তো সেই গুলি এটা করে দিলে রফিকে গুলি করে হয় তো আশি সারে মানে বয়স কিনা ভাবিছে যে কিনা দিগদার হয় নাকি সেইটার কারণে আশি সারে উপর গুলি একটা উঠাই দিলে রফিক তো পলাই গেল পলাই যাওয়ার পিছত সেই আশি সারে ঘুরে আহিলে আহার পিছত চরত মানে বহুত মানুষ লগাই বহুত বিভিন্ন জায়গার গুন্ডা বাহিনী আনি পেলাই কয়ে আছে সিহতর ঘর সর ভাঙি দিব তার ঘর ভাঙিব এই জুলফুকার তুজুপুর এইবিলাক ঘর ভাঙি দিব মই যোৱাই নাই মোৰ কৈ আছে মোৰ ঘৰ ভাঙি দিব মোৰ নামত কেছ এটা লগাই দিছে মই ডকাতি কৰিছোঁ সিহঁতৰ ঘৰ বুলি কৈ আছে ডিং থানাত কিন্তু এয়া চিংৰি থানাহে পৰে চিংৰি থানা পৰে ডিং থানাত কিবা এটা টেকাৰ টকা দি পেলাই হেৰি কৰি পেলাই সিহঁতে মানে এই চৰত আনি পেলাই কিবা এটা হেৰি কৰে নহ'লে চিংৰি থানা পৰিছে ৰবিকৰো পৰিছে মোৰো পৰিছে কিবা এটা প্ৰব্লেম হ'লে তাতে আহিব লাগে তাত নাহি পেলাই সিহঁতে কিনা থানা লৈ পেলাই আমাৰ ওপৰত কেনে হাৰাশাস্তি কৰি আছে এছ আই টিত হাজির হয়েছে দুই রাজপত্রিত বিষয়া এ পি এস দীপাঙ্কর দত্ত লহকর হাজির হয় এস আই টিত হাজির হয় এ সি এস ধীরাজ কুমার জৈনও দুই বিষয়াক মারাথন জেরা চলাইছে আরক্ষী গুয়াহাটির নির্বাচন বিভাগত কর্মরত ধীরাজ কুমার জৈন হাইলাকান্দির 21 এ পি পি এনত কর্মরত দীপাঙ্কর দত্ত লহকর বক্রপথে এ পি এস এত চাকুরি লওয়ার অভিযোগ ইতিমধ্যেই দুই অভিযুক্তক নিলম্বন করা হয়েছে চাকুরীর এছ আই টিত হাজির হয়েছে দুইজন অভিযুক্ত রাজপত্রিত বিষয়া ধীরাজ কুমার জৈন এ সি এস বিষয়া ধীরাজ কুমার জৈন হাজির হয়েছে লগতে দীপাঙ্কর দত্ত লহকর এ পি এস দীপাঙ্কর দত্ত লহকরও হাজির হয়েছে এছ আই টিত এই দুইজনের বিরুদ্ধে আজি কি ব্যবস্থা গ্রহণ করে সেয়া লক্ষণীয় হব আনহাতে আন এটা খবর আছিল যে মিনার্ভা দেবীক সমন জারি করা সেই ইতিমধ্যে আমার সাংবাদিক বীরিঞ্চি কুমার ডেকায় স্পষ্ট করেছে যে মিনার্ভা দেবীক কোনো ধরনের সমন দিয়া নাছিল এস আই টিয়ে আর তার পরিবর্তে এই দুজন 2013 বর্ষর রাজপত্রিত বিষয়া হাজির হয়েছে এস আই টিত এই দুইজনের বিরুদ্ধে সকল তথ্য প্রমাণ লাভ করেছে কেনেদরে টেবুলেশন সিটত নম্বর বড়া দিয়া হয়েছিল দুইজনের রাকেশ পালে কেনেদরে নম্বর বড়া দিছিল গুয়া জাল বহি প্রমাণিত হয়েছিল গতি আজি এই দুইজনের বিরুদ্ধে কি ব্যবস্থা গ্রহণ করব এস আই টিয়ে গ্রেপ্তার করব নে দিনজোড়া জেরার অন্তত যাবল দিয়া হব সে পরবর্তী সময়ত জানিবা হব খবরধারা অব্যাহত রাখিম সময় এটা বাণিজ্যিক বিরতির।